সাংবাদিক বন্ধুসকলক ধন্যবাদ জ্ঞাপন কৰিছো। যোৱা 1985 চনৰ পিছত অসম গণ পৰিষদ চৰকাৰৰ দিনতে এই ফিল্ড প্ৰেক্টিচ এৰিয়া হোষ্টেলটো বনাইছিল আমাৰ মানে প্ৰাক্তন মন্ত্ৰী ৰেখাৰাণী দাসবৰুৱাৰ দিনত। আমি বহুত আশা কৰিছিলো, ইয়াত ডিপাৰ্টমেণ্টৰ মতে মাটিও কম আছিল, গতিকে আমি ৰাইজে আমাৰ প্ৰাক্তন অধ্যক্ষ টিউ কলেজৰ শৰ্মা ছাৰৰ পৰা আমি মাটি কিনি পেলাই দান দিছিলো। বহুত আশা কৰি যে আমাৰ এই এৰিয়াত স্বাস্থ্যখণ্ডত কিবা উন্নতি হ'ব, ইয়াত নাৰ্ছসকলক ট্ৰেইনিং হ'ব, আমাৰ অসমৰে যুৱক যুৱতীসকলে ইয়াত ট্ৰেইনিং ল'ব, নিশ্চয় তেওঁলোকৰ পৰা আমি সেৱা পাম। এই আশাৰ বহুত আশা বুকুত বান্ধি আমি ইয়াত এই অনুষ্ঠানটো পাতিবলৈ দিছিলো। কিন্তু দুখৰ বিষয়, অসম চৰকাৰে ইমান টকা পইচা খৰচ কৰি ইয়াত গোটেই বিল্ডিং ইয়াৰ আন্তঃগাঁথনি সম্পূৰ্ণ কৰি কোনো ধৰণৰ ইয়াত ব্যৱস্থা গ্ৰহণ নকৰিলে। অতি পৰিতাপৰ কথা যে ইয়াত আমাৰ ভাৰতীয় সৈন্য বাহিনীৰ কেইটামান কোম্পানীয়ে ইয়াত বাস কৰিছিল এই আমাৰ আলফাৰ সেই অপাৰেশ্যনৰ সময়ত। তেতিয়া কিন্তু এই গোটেই অনুষ্ঠানটো চাফ চিকুণকৈ তেখেতসকলে ৰাখিছিল। তেওঁলোক গুচি যোৱাৰ পিছত কি হ'ল, ইয়াৰ যি ফেন তেন আচবাব পত্ৰ আছিল, পানীৰ টেংকী আদি কৰি দৰ্জা খিৰিকী চববিলাক ভাঙি ছিঙি চুৰমাৰ হৈ গৈছে, বস্তুবিলাক চুৰি হৈছে, যাৰ ফলত আজি এৰাবাৰীত পৰিণত হৈছে। আমি চৰকাৰক বহুত অনুনয় বিনয় কৰিলো যে এইটো কাৰ্যক্ষম কৰক। আপোনালোকৰ জৰিয়তে আমি কেইবাবাৰো মানে অনুৰোধ জনাইছিলো আমাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী, জনপ্ৰিয় মুখ্যমন্ত্ৰী আমাৰ মাননীয় হিমন্ত বিশ্ব শৰ্মাদেৱকো আমি মানে আপোনালোকৰ জৰিয়তেও অনুনয় বিনয় কৰিছিলো, কিন্তু আজিলৈকে কোনো ধৰণৰ ফলপ্ৰসূ মানে ইয়াত ব্যৱস্থা গ্ৰহণ নহল। বৰ্তমানো আমি আপোনালোকৰ জৰিয়তে আমাৰ বৰ্তমানৰ মানে মাননীয় মুখ্যমন্ত্ৰীদেৱক আমি অনুৰোধ জনাইছো যে এই অনুষ্ঠানটো কাৰ্যক্ষম কৰি আমাৰ বৃহত্তৰ ৰাইজৰ, এই টিহু অঞ্চলৰ ৰাইজৰ যাতে স্বাস্থ্যৰ ক্ষেত্ৰত উন্নতি সাধন কৰে তাৰে আমি আশা ৰাখিছো। আৰু আপোনালোককো অনুৰোধ জনাইছো, আপোনালোকে নিশ্চয় এই কথাখিনি অৱগত কৰিব, এই বৃহত্তৰ অনুষ্ঠানটো যাতে কাৰ্যক্ষম হয় তাৰে আশা ৰাখিছো।